আসলে এক্সিডেন্ট বহুত দেখিছো, কিন্তু এনে ধরনে এক্সিডেন্ট তাৰমানে দেখা নাই। এক্সিডেন্ট দেখি এনেকুৱা লাগিছে যেন তেওঁলোকে মৰিবলৈহে ওলাই আহিছে। আমি বোৱালগুৰি তিনিআলিত ৰৈ আছিলোঁ। বোৱালগুৰি তিনিআলিৰ পৰা তেখেতে প্ৰায় 100ৰ ওচৰা ওচৰি তেখেতসকলে এনেকুৱা জোৰে টাৰ্ণিং লৈছে, তাত ৰৈ থকা প্ৰায় 20-25 জন মানুহে চিঞৰিছে, ঐ কিমান মৰিবলৈ গৈছে নেকি। তাৰপিছতে আহি আমি দেখিছোঁ যে বাইপাছত তেওঁলোকে পিছফালৰ ট্ৰাকত আহি পেলাই ডাইৰেক্ট খুন্দা মাৰি দিছে। আৰু এটা কথা আমি স্পষ্টভাৱে দেখা পাইছোঁ যে তেওঁলোকে গাড়ীখনৰ ভিতৰত গোটেই মদ, দুৰ্বক বিয়েৰ আছে, তাৰপিছত মদৰ বটল আছে, আৰু তেওঁলোকে যেন মৰিবলৈহে আহিছে। আৰু লগতে মানে এটা কথা ভাবি আচৰিত লাগিছে, লগত এগৰাকী গাভৰু ছোৱালী আছে আৰু ছোৱালীগৰাকী কাপোৰ কানি এনেধৰণে পিন্ধিছে যে তাৰমানে এইটো সভ্য সমাজৰ নহয়। গতিকে আমি জিলাৰ আৰক্ষী প্ৰশাসনক এটা কথা অনুৰোধ জনাইছোঁ যে আমাৰ এই নগৰ পশ্চিমাঞ্চলৰ এই বাইপাছত, বিশেষকৈ জহতীয়া গাঁৱৰ পৰা নলকটালৈকে, এই অঞ্চলটোত সঘনাই এনেধৰণৰ উশৃংখল যুৱক যুৱতী আহি সন্ধিয়া সময়ত আহি তেওঁলোকে মদ পানী খাই গাড়ীৰ ভিতৰতে উপদ্ৰৱ চলায়, আৰু আমি পাব্লিককে যদি আমি ক'বলৈ যাওঁ তেওঁলোকে আমি ওলটাই ধৰে। গতিকে এই পেট্ৰলিনৰ ব্যৱস্থা কৰক, সন্ধিয়া সময়ত পেট্ৰলিনৰ ব্যৱস্থা কৰক, নহ'লে এনেধৰণৰ আৰু বহুতো এক্সিডেণ্ট আমি অনাগত দিনত দেখিবলৈ পোৱা থাকিব।